অঞ্চল কিতিয়া বন্য হস্তি উপদ্রপে প্রাহি মধু খুদং খুদাইছে এই গাঁৱৰ লোকসকলক প্ৰতিদিনে জাক জাক বন্য হস্তিয়ে বনাঞ্চলৰ পৰা ওলাই আহি যিসমূহ শালি ধানৰ খেতি পথাৰ আছে সেই খেতি পথাৰসমূহ খাই তহিলং কৰিছে দিনে নিশাই সমগ্র অঞ্চলটোত বন্য হস্তিয়ে ট্ৰাক চলাই আহিছে মোৰ লগত এই মুহূৰ্তত ইয়াৰ এগৰাকী মহিলা আছে তেওঁ খেতি পথাৰ ইতিমধ্যে বন্য হস্তিয়ে খাই নিষেধ কৰিছে বাইদেউ ইয়াত সদায় এনেকৈ হাতী ওলাই সদায় ওলায় সদায় ওলায় কোনোদিন ওলোৱা নহয় টচ এটা নাই দিয়া চাকে আমাৰ কি কি অনিষ্ট কৰে আপোনালোকৰ ধান খেতি বাগানখন পুলি ৰুইছে যেনে তেনে কষ্ট কৰি সেইকেইটাকো গচকি দিয়ে আৰু একোটো খেতি কৰিবই নোৱাৰোঁ আমি দিনতো ওলায় ৰাতি ওলায় নেকি দিনতো ওলায় এতিয়া পাৰ হৈ গৈছে কিমানমান হাতী আছে জাকটোত এতিয়া 25-26 তেনেকুৱা হ'ব আৰু বন বিভাগৰ মানুহ আহে নে হাতী খেতিবলৈ নাহে খবৰ দিলেও নাহে নাহে কোনোৱে নাহে আৰু ঘৰো হেৰেঙা আমাৰ এইডোখৰত ভাল টচ এটা দিলেও ভালেই হ'লেহেঁতেন তেতিয়া আমাৰ সুবিধা হ'লেহেঁতেন খেদিবলৈ কিন্তু দিয়া নাই আজিলৈকে নাই দিয়া একোৱে দিয়া নাই কালি এবিঘামান খাই থৈ গ'ল ৰাতি আহি এতিয়া দিনত পাৰ হৈ গৈছে দিনত পাৰ হৈ গৈছে হয় নিশ্চয়কৈ এইসকল লোকে বহু কষ্টৰে যি শালি ধানৰ খেতি কৰিছিলে সেই খেতি পথাৰ ইতিমধ্যে বন্য হৈছে খাই নিষেধ কৰিছে মোৰ লগত আৰু এগৰাকী বৰ্তা আছে মই কথা পাতিব বিচাৰিম কিমানমান হাতী আছে জাকটোত আজি এতিয়া ৰাতিপুৱা দেখাত প্ৰায় 24-25 হাতী আছে তেওঁলোকে মাত্ৰ আজি প্ৰায় আধা ঘণ্টাৰ আগত পাৰ হৈ গৈছে আৰু ইয়াতো আৰু ৰাইজে খেতি কৰিবই নোৱাৰা হ'ল ফৰেষ্ট বিভাগক মাতিলেও নাহে আহিলেও তেখেতসকলৰো কাম নাই আৰু মাত্ৰ খালি আৰু আহি পেলাই ফটকা দুটা ফুটাই পেলাই অকণমান খেদে তেনেধৰণে আছে আৰু খেতি কৰিব নোৱাৰে অকণমান অকণমান কোনোবাই ঘৰৰ ওচৰতে কৰিছে তাকো খাই তহিলং দিছেহি আহি দিনে নিশাই ওলায় হাতী দিনে নিশাই ওলায় আজি ৰাতি আহিছে প্ৰায় 2টা বজাত আহি ইয়াত ধান চান খাই মানুহে হৈ হাল্লা কৰাত অকণমান পূব দিশে আগবাঢ়ি গ'ল আকৌ এতিয়া ৰাতিপুৱা 7টা বজাত আহি আকৌ ধাননিৰ মাজে গোটেই তেওঁলোকে খোৱাতকৈ গছকিটো বেছি নষ্ট কৰে সেই একদম গছকি 25-26 হাতী গোটেই এডৰা পতাৰ মাজেদি ধান থাকিব পাৰে নেকি তেনেকৈ ধাননিৰ মাজে পাৰ হৈ গুচি যায় ধান আৰু ডাবল প্ৰায় নহ'বই যেন লাগিছে আৰু এডাল এডালো নাপায় আৰু এইবাৰ ধান পোৱাৰ একেবাৰে ভৰসা নাই কলা পকা দিবলৈ লৈছে বাবাসকল যদি ডেইলিয়ে পাৰ হৈ থাকে ডেইলিয়ে অলপ অলপ খাই যায় আৰু ধান পাম ক'ৰ পৰা হয় নিশ্চয়কৈ যি শালি ধান সেই আধা পকা গোন্ধই আচলতে মাতাল কৰি তুলিছে এই বন্যহস্তি জাকটো প্ৰতিদিনাই এই বন্যহস্তি জাকটো বনাঞ্চলৰ পৰা ওলাই আহি যিসমূহ শালি ধানৰ খেতিপথাৰ আছে উৰে নিশা সেই খেতিপথাৰ খাই তহিলং কৰা সমান্তৰালভাৱে দেখা পোৱা গৈছে দিনৰ ভাগতো এই বৃহৎ বন্যহস্তিটোৰ জাক বন্যহস্তিৰ জাকটোৱে আচলতে শালি ধানৰ খেতিপথাৰ খাই তহিলং কৰিছে উজাগৰে থাকি লোকসকলে নিজৰ খেতিডৰা নিজৰ ঘৰখন পহৰা দিবলগীয়া হৈছে আৰু এতিয়া এই বন্যহস্তিটোৰ কাৰণেই আচলতে এইসকল লোক আতংকিত হৈ পৰিছে বহু কষ্টৰে কৰা শালি ধানৰ যিসমূহ খেতিপথাৰ আছে সেই খেতিপথাৰসমূহ খাই তহিলং কৰিছে আৰু এতিয়া আতংকৰ অন্য এটা কাৰণ হৈ পৰিছে এই বন্যহস্তিৰ বৃহৎ জাকটো